তো হেল্ল' গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল এৰি জ্যোতি ব্লগছ। ব্লগ আমি এতিয়া গৈ আছোঁ জুবিনে পৌঁছাবলৈ। আমি আছোঁ বৰ্তমান গেটৱে পইণ্টত। আমাৰ ইয়াৰ এটা প্লেচ আছে, ইয়াত থাকেও বাই চিনেমা দেখাই আছোঁ ব্লগ আগে আগে। চ' জুবিনদা ফেন বহুত দেখিছে ইয়াত, পূৰা ফুল ভৰ্তি হৈ আছে আৰু মানুহ। ৰাস্তা ফুল, চব ফুল আৰু ইয়াত, ফুল জেং চলি আছে আৰু ইয়াত। আজি ৰাতিপুৱালৈকে চকীকেইখন যায় ঠিক নাই। Oh,